नमस्कार सपन आकाशर आन एट भिडिओले आपनलोक सकलोके स्वागतम जानाइछो मोर खते उपस्थित होय आछे बर्तमान समय एगराकी प्रतिभाशाली अभिनेत्री जिया शर्मा स्वागतम जानाइछो आन एट भिडिओले दुटा भिडिओ अलरेडी गैछे एटा लाभ स्टोरी आरु एटा बायोग्राफी डेसक्रिप्शनत लिंक दिया आछे आपनलोके गसाव परिबो एबार अकनमान प्रैंक कल एटा करिबो खुजिछो काक करिबो प्रैंक कल ধৰিতিবা কৈ কৈ ধৰিতিবা ধৰিতিবা মানে বৰখা জিতিয়া নামে মোৰ মা আচ্ছা আমা ছায়া মা কো কে আজি জুকাই আছো জুকাও আৰু ৰিসিভ কৰা নহয় ট্ৰাই কৰি চাওঁ বাৰু নম্বৰটো আছে না মোৰ তাত আ মই তো ছাই লওঁ আছিলে মোৰ তাত এইটো হয় ন 863 মোৰ নাম সাগৰিকা বৰ্মন হয় মানে আমাৰ মানে এখন সিৰিয়েল এখন হ'ব এটো বাহিৰৰ প্ৰডাকশ্যন হয় সো তাৰ কাৰণে আপোনাক দেখিলোঁ ফেচবুকত আপোনাৰ কেৰেক্টাৰটো আমাৰ যিখন সিৰিয়েলৰ তাৰ কেৰেক্টাৰটোৰ লগত একদম ধুনীয়াকৈ যাব সো আপুনি ইণ্টাৰেষ্টেড হয় নেকি কি সিৰিয়েল কি কথা মানে কি মানে মানে বাহিৰৰ মানে কি মানে মকমান বুজাই দিয়াচোন মানে আচ্ছা আচ্ছা মই বুজাই দিছোঁ বাহিৰৰ প্ৰডাকশ্যন হয় কিন্তু সিৰিয়েলখন কিন্তু আমি লোকেল লেংগুৱেজতে কৰিম ইয়াতে হ'ব অসমতে হ'ব শ্বুটিং গোটেইখিনি ৱেব ছিৰিজে হয় তাত মানে আপোনাক কৈ দিওঁ কেৰেক্টাৰটো এইটো এখন ভাল পে'মেণ্ট পাব আপুনি পে'মেণ্টৰ চিন্তা কৰিব নালাগে আপোনাৰ এনেই পে'মেণ্ট কিমান হয় আপোনাৰ যিমান হয় তাতকৈ আমি দুগুণ বেছিকৈ দিম সেইটো পিছত আমি কথা পাতিম কিন্তু আপোনাৰ কেৰেক্টাৰটো আমাৰ খুবেই ভাল লাগিছে কিন্তু এই কেৰেক্টাৰটো অলপমান বেলেগ হয় আপোনাক মই কৈ দিওঁ অলপমান বোল্ড হয় কেৰেক্টাৰটো আপোনাৰ বোল্ড মিনচ আপুনি আপুনি শ্বৰ্টছত কমফৰ্টেবল হয় ন বিকিনি শ্বৰ্টছ নো একচুৱেলি আপোনাক খুব ভাল লাগিব আপোনাৰ ফিগাৰটো ইমান ধুনীয়া সাগৰ পাৰত মানে অলপ খোজকাঢ়িব লাগে বিকিনি পিন্ধি অলপ শুব লাগে মানে ছানবাথ ল'ব লাগে খুব ভাল লাগিব সেইটো আপোনাৰ ইমান ধুনীয়া যাব আমি চশমা পিন্ধাই দিম আপোনাক নহ'ব নহ'ব দিয়া বেলেগ চোৱা দেই মই এনেকুৱা কাম নকৰো নহয় হয় নেকি বেয়া লাগিব আপোনাক ভাল লাগিল আমাৰ ডিৰেক্টৰে আপোনাক মানে খুব ভাল পাইছে আপোনাৰ ইমান ধুনীয়া ফিগাৰ দেখি তেওঁ মানে এই কেৰেক্টাৰটো আপোনাকেই দিলে বেলেগ কেৰেক্টাৰ কিবা আপোনাৰ যদি আপুনি কয় তেতিয়া তাতো দিব পাৰে মানে আমাৰ ডিৰেক্টৰে আপোনাক বিচাৰিছে এনি হাও ডিৰেক্টৰ কোন এছ কে শৰ্মা বহুত এক্সপিৰিয়েঞ্চ একদম বাহিৰত গম পাইছোঁ আপুনি বেলেগত চাওক মই মোৰ দ্বাৰা সম্ভৱ নহয় আৰু মই এনেকে কাম অলপ আৰু যিহেতু এটা কেৰেক্টাৰৰ কথা ক'লে সেইটো কেৰেক্টাৰ সেইটোতো আৰু এনেকুৱা কেৰেক্টাৰ ইমান কেৰেক্টাৰ আছে কি কৰিব ভাল ভাল কেৰেক্টাৰ আছে ভাল ভাল কেৰেক্টাৰ আছে আপুনি হেয়াও ল'ব পাৰে প্লিজ মেম প্লিজ নো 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 কোনে কৈ আছে বা মই কি জানি কিবা বেলেগ কল নেকি বাৰু এইটো চিনাকি মানুহৰ কল নেকি কোনোবা চিনাকি আপুনি কি কৈছে ধৰিব পৰা নাই মেম মই অসমৰ হয় ন আৰু মই মানে আপোনাৰ মোৰ ডিৰেক্টৰ ছাৰে মানে ক'লে তুমি কথা পাতা বুলি মই সেইকাৰণে আপোনাক ডিৰেক্টলি ফোন কৰিছিলো মই এতিয়া কেনেকে কম তেওঁ মোৰ বেয়া পাব এতিয়া কামৰ পৰা উলিয়াই দিব কিবাকে মোৰ চাকৰিটো ৰখাই দিয়ক না মেম প্লিজ নহ'ব দেই বেয়া নাপাব দেই
It's a prank call. Jano, hey, tu kahan hai mohon itu prank call. Bas, salah kau noy. Jia, Jia, apa ni soali? Salah, itu Jia, itu SK Sharma. Nama mana tu yang hilang? Mau betul betul bahagia lu ki, itu ni behari poroka hoy. Ei, ki ei hoy. Motus motu hoy. Motu motu lagi sih, motu motu lagi sih. मोटर नहीं सुना है ऐसा नहीं कि बॉयस वाला सॉरी बेला बाबा दे अलग बंजुका लुढ़ा माली कोई नहीं ये मैं डिस्टर्ब दे हिर भास्कर डक ओ अच्छा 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 बाह बाल ना ओ बाल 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 मैं भास्कर भास्कर को है जो ओ ठीक है बेला ना बाबा अलग जुका लो बोलो नहीं मैं भाभी सु अंधा सु थोड़ी सु है ने के कुनो पुन नो पड़े आरो मोर कैरेक्टर वाले मैं भाभी से ने के कित्ते हम मुक ने के फोन नो पड़े मैं जानो ये तो कहने हुए जो कौन है कुन बात तो बहुत मासी है तो मुक प्राण कल पूरा लाइक से प्राण कल पड़ी से पी ठीक है सब बेस्ट वासिल नहीं कुबा ठीक पिछले धरी ठीक है सर भाल लगी ला एक्चुअली लॉक पालो आरो खुबेचा जाना है सर अपने आग बही जाओ आरो भाल भाल काम कोई जाओ नोटों जी है तो आम भाग कोई से आरो ये जाता तो बहुत आग बही जाओ ये तो काम होना कोई से आरो मो बिसाइड सर अपना यूट्यूब चैनल हॉपुनर आका सबे जाते चैनल तो साय लाइक करे शेयर करे आरो सब्सक्राइब करे वो आर अपना को उज्जवल भविष्य कामना करे थैंक यू सो मच विदाई लम एटो वीडियो पा साय ठीक हॉपुनर आका नमस्कार थैंक यू